হেল্ল' এভৰিৱান, আজি আহিছোঁ আমি প্ৰত্যুষক লৈ কম্পিটিশ্যনত। আজি তাক ড্ৰয়িং কম্পিটিশ্যন দিয়াবলৈ আনিছোঁ। আমাৰ মাৰ গাঁৱতে বসন্ত উৎসৱ পাতিছে, সেইবাবে তাতে হোৱা প্ৰতিযোগিতাত আনিছোঁ আৰু। ইয়াত দেখিছেনে কিমান ষ্টুডেণ্ট। চিত্ৰাংকন প্ৰতিযোগিতাৰ পাছতে আৰম্ভ হ'ল সৰু ল'ৰা ছোৱালীৰ সাজপাৰ প্ৰতিযোগিতা, তাৰো অকণমান আপোনালোকক দেখুৱাই দিলোঁ। আমাৰ আকৌ প্ৰত্যুষে সাজপাৰত দিয়া নাছিলে, যিহেতু মই মানে সাজপাৰ কি উলিয়াম তাক তেনেকৈ প্ৰিপেৰেশ্যন কৰি অনা নহ'লে, সেইবাবে তাক এইবাৰ দিওৱা নহ'লে। আৰু সেইকাৰণে তাৰ দিবলৈ মন থাকিল যদিও মোৰ বাবেই দিবলৈ নোৱাৰিলে। আৰু এবাৰ আগতে সি দিছে সাজপাৰত, আৰু সেইবাবে এইবাৰো তাৰ দিবলৈ বহুত ইচ্ছা আছিলে। কম্পিটিশ্যনত আকৌ আমাৰ ভাগিনেজনীও যোগ ইয়াতে পাৰ্টিচিপেট কৰিছে। তাইৰ নাম হৈছে কুহি, সেই অকণমানিজনী যে, সেইজনীয়ে হৈছে আমাৰ কুহি। তাই ইয়াত জাকৈ খালৈ লৈ ওলাইছে মাছমৰীয়া সেইগৰাকী, দেখিছেনে আপোনালোকে শেষত একেবাৰে। সেয়া সৰু ল'ৰা ছোৱালীৰ সাজপাৰ প্ৰতিযোগিতা। তেন্তে আজিলৈ আহিছোঁ, এতিয়া আপোনালোকক শেষত একেবাৰে এটা সাংস্কৃতিক সন্ধিয়াৰ যোনজন অতিথি মাতিছিলে গান গাবলৈ, সেইজনক দেখুৱাই দিম। আৰু ভিডিঅ'টো চাই ভাল পালে কমেণ্ট কৰিব।